ভালপোৱা কোনো চৰ্তৰ সাপেক্ষে দিয়া প্ৰতিশ্ৰুতি নহয়। ভালপোৱা হ'ল এক অবুজ হৃদয়ৰ পবিত্ৰ প্ৰতিজ্ঞা। আত্মসন্মান কোনো শৰীৰ নহয়, তথাপিও চুনাঘাত লাগে। মানুহ কোনো বতৰ নহয়, অথচ সলনি হৈ যায়। চকুজুৰি কোনো পুখুৰীওতো নহয়, তথাপিও উভৰি উঠে। উঠজুৰি কাপোৰ নহয়, তথাপিও চিলাই থ'ব পাৰি। বুদ্ধি কিন্তু লৌহ নহয়, কিন্তু ই যুদ্ধ জিকাৰ এক শক্তিশালী অস্ত্ৰ। দুখ আৰু দুখ। মোৰ দুখ কি জানা? তুমি বিচৰাৰ দৰে মই হ'ব নোৱাৰিলোঁ। তুমি বেয়া পোৱাবোৰক মই ভাল পাবলৈ শিকিলোঁ। আৰু মোৰ দুখ, মই বিচৰাৰ দৰে তুমিও হ'ব নোৱাৰিলা। মই ভাল পোৱাবোৰক তুমি ভাল পাবলৈ নিশিকিলা। আৰু এতিয়া নিজৰ দুখ আৰু দোষক লৈ সুখী হ'ব শিকিছোঁ। সম্পৰ্ক কোনো ধুনীয়া চেহেৰা, ধুনীয়া মাত বা ধন সম্পত্তিৰ কোনো প্ৰয়োজন নহয়। এটা ধুনীয়া সম্পৰ্ক গঢ়িবলৈ প্ৰয়োজন এটা সুন্দৰ মন, ইজনে সিজনৰ প্ৰতি মৰম, ভালপোৱা, শ্ৰদ্ধা আৰু অকণমান গুৰুত্ব। শীতত পিন্ধিবলৈ আৰু গ্ৰীষ্মত খুলি থ'বলৈ ভালপোৱা এযোৰ গৰম পোছাক নহয়। ভালপোৱা হৈছে হৃদয়ৰ তেজেৰে লিখি থোৱা প্ৰিয়জনৰ নাম মাথো।